মুছলমান কেতিয়াও আতংকবাদ হ'ব নোৱাৰে আৰু আতংকবাদ কেতিয়াও মুছলমান হ'ব নোৱাৰে মুছলমান কবি আতংকবাদ নহয় হৈ চাক্তাহে ইছলাম মানে শান্তি ইছলামে কেতিয়াও আতংকবাদক কেতিয়াও ছাপৰ্ট নকৰে জেহাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগত ৰাজ্যৰ একাংশ মছজিদৰ ইমামক শেহতীয়াকৈ গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে মছজিদৰ ইমামৰ সৈতে জেহাদীৰ এই লিংক পোৱাৰ পিছতে স্বাভাৱিকতে ৰাজ্য চৰকাৰ বা ৰাজ্যৰ গৃহ বিভাগ অধিক তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে ৰাজ্য চৰকাৰে বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ পিছতে ৰাজ্যৰ মছজিদত যিসকল ইমাম নিয়োজিত হ'ব সেই ইমামসকলৰ ক্ষেত্ৰত নতুনকৈ এছ অ' পি দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে সেই নতুনকৈ এছ অ' পিত জৰিয়তে যি প'ৰ্টেল মুকলি কৰা হ'ব প'ৰ্টেলত যিসকল ইমাম ইমামতী কৰিব তেওঁলোকৰ নাম ঠিকনাৰ পৰা আৰম্ভ কৰি সকলো তথ্য সন্নিৱিষ্ট কৰিব লাগিব এই বিষয়টোক কেনেধৰণে গ্ৰহণ কৰে একাংশ মছজিদৰ ইমামসকলে বিশেষকৈ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ বা চিজু সিজুবাৰীৰ নৰ্থ বামা যি মছজিদৰ ইমাম একাংশ আলিম আমাৰ লগত উপস্থিত আছে তেওঁলোকৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি চাইছে যে একাংশ মছজিদৰ ইমামক জেহাদী কাম কাজৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছে তেওঁলোকে তেওঁলোকৰ বিৰুদ্ধে কিছু তথ্য প্ৰমাণ পোৱা বুলিও কৈছে এতিয়া চৰকাৰে এটা ব্যৱস্থা লোৱাৰ কাৰণে আগবাঢ়িছে যে যিসকল মছজিদৰ ইমাম বিশেষকৈ চৰকাৰে মুখ্যমন্ত্ৰীয়েও আহ্বান কৰিছে যে বাহিৰৰ পৰা যদি কোনোবা ইমাম আহিছে তেওঁলোকৰ তন্নতন্নকৈ পৰীক্ষা কৰিব লাগে যাতে কোনো ধৰণৰ কোটাঘাট সংঘটিত কৰিব নোৱাৰে এতিয়া নতুন পৰ্টেল খোলাৰ কথাও কৈছে ইমামৰ ক্ষেত্ৰতো এছ অ' পি অনাৰ কথা কৈছে কি কি ভাবে আপোনালোকে মই প্ৰথমতে সাংবাদিকসকলক ধন্যবাদ জনাইছোঁ জেহাদী য কথা ওলাইছে সেটা আমি একবারে নস্বাত কেন যেহেতু গৃহ বিভাগে সেই বস্তুটির ওপৰত লক্ষ্য করে চালি জারি চাই সে চাইছে সে আছে কি না আমি কোব নো সাধারণত মসজিদবিল বা মসজিদ কমিটি বা আমার আলিমস্ল লগত জড়িত বলে মানে নাভাব যদি কোনোবাই কিবা কিনা লিঙ্ক করে লগত জড়িত হয়েছে সেইবিল কঠিন বিচার হব লাগে শাস্তি হব লাগে কারণ ইসলাম হৈছে শান্তির ধর্ম ইছলামে শান্তি বিচাৰে বিচাৰে ইছলাম মানেই শান্তি আৰু আমি আলিমুল্লমাসকলেও শান্তি বিচাৰোঁ আমি আচলতে দুনিয়াতকৈ আখেৰাতৰ চিন্তা মানে পৰকালৰ চিন্তাহে আমি বেছি কৰোঁ গতিকে এই মুহূৰ্তত আমি দুনিয়াত দুনিয়াৰ লোভৰ কাৰণে আমি পৃথিৱীৰ লোভৰ কাৰণে যদি কোনোবা আলিমোলমা জেহাদত জড়িত হৈছে তেওঁলোকক কঠিৰ শাস্তি কঠিৰ কঠোৰতকৈ কঠোৰ শাস্তি দিয়াটো মই বিচাৰোঁ আৰু দ্বিতীয়তে যিটো এছ অ' পিৰ এছ অ' পিৰ কথা কৈছে বা আপোনাৰ পৰ্টেলৰ কথা কৈছে বাহির যদি ইমামের কথাহে মুখ্যমন্ত্রী ডাঙরিয়ায় কেছে তো বাহিরের আহিলে পর্টেল লোক মই ভাল বুলিয়ে ভাবো আর ইমামসানী পটেল বা কি এস ওপি আনব ইমাম আছে সাধারণভাবে ইমামতি করে আছে তারপতো যদি সরকারের কিনা করবলি আছে করব আমি চৰকাৰৰ লগত আছো আমার তাতে কোবলগিয়া মুখ্যমন্ত্রী কেছে যে বাহিৰৰ পৰা যদি কোনো ইমাম আহিছে মসজিদ কমিটিয়ে বা মহল্লার সেই অঞ্চলৰ লোকসকলে তন্ন তন্নতন্নক পরীক্ষা করবেন আর কৰিব পোর্টেলত গোটেখিনি ঠিক আছে মানে বেঁয়া পাই মুখ্যমন্ত্রী ডাঙরিয়ায় যে কৈছে যদি বাইরের কোনো বাইরের মামা পৰা আর আমাৰ আমার কোটাঘাত করেছে বা কৰিব পাৰে সেটা ডর কথা নয় গতি তারা বাছার কারণে যেটা মুখ্যমন্ত্রী কৈছে কেছে তার মানে একমত আছো এই পাৰে তখন আপনি কি বলে ভাবে যখন পদক্ষেপ সরকারে লওয়ার কারণে আগবা হয় আমি সরকারের পদক্ষেপক আমি আদৰণিছোঁ আৰু আমি ছাপৰ্ট কৰোঁ চৰকাৰক কিন্তু মই এটা কথাই ক'ব বিচাৰিম যিসকলে সঁচাকৈ মুছলমান মই এটা শব্দ ক'ব বিচাৰিম মুছলমান কেতিয়াও আতংকবাদ হ'ব নোৱাৰে আৰু আতংবাদ কেতিয়াও মুছলমান হ'ব নোৱাৰে কাৰণ ইছলাম মানে শান্তি ইছলামে কেতিয়াও আতংকবাদক কেতিয়াও ছাপৰ্ট নকৰে এইটো হজৰত মহম্মদ ছাল্লাহামৰ চৰিয়তৰ পৰা কওক ইছলাম যিসকলে বুজি পায় কেতিয়াও অশান্তি নিবিচাৰে মই এটা কথাই ক'ম বুজি পোৱা মানুহ এটা শব্দতে বুজি পাব মুছলমান কবি আতংকবাদ নেহি হৈ চাক্তাহে আৰু য' আতংকবাদহে অ' মুছলমান নেহি হৈ চাক্তাহে ঠিক আছে মই ধন্যবাদ জনাইছোঁ মই আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই কথাখিনি আপুনিও গম পায় অৱগত হৈছে যে এইকেইদিন অসমত কি পৰিস্থিতি হৈ আছে বহুকেইখন মছজিদৰ ইমামক জেহাদীৰ সৈতে থকাৰ লিংক পাইছে গ্ৰেপ্তাৰ কৰিছে কি ক'ব আপুনি আমাৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ বহুত ভাল কথা কৈছে যে যে যদি ইমাম আমার ইমামতি করে আছে তদন্ত একচুয়ালি আমার অল্প আগতে যে কৈ গল যে ইসলাম মানে শান্তি এতে কোনো আগ্র উগ্রবাদী আতঙ্কবাদ কোনো এটা আশ্রয় নাই তে মসজিদবিল একচুয়ালি ইবাদত করা হয় এতে কোনো অশান্তি নহয় তে চাক একটা আপনাদের চালি জারি কিন্তু যিটো হিমন্ত বিশ্ব শৰ্মা ছাৰে কৈছে বহুত ভাল কথা কৈছে ভাল লাগিছে এনেধৰণে মুখ্যমন্ত্ৰীগৰাকীৰ যি শেহতীয়া বক্তব্য বা ৰাজ্য চৰকাৰে ল'ব বিচৰা সিদ্ধান্তক এতিয়া যিসকল ইছলাম ধৰ্মাৱলম্বী লোক আছে যিসকল আলিম ওলামা আছে মছজিদৰ ইমাম আছে তেওঁলোকে আদৰণি জনোৱা পৰিলক্ষিত হৈছে আৰু শেহতীয়াকৈ পুনৰ কৈছোঁ ৰাজ্যৰ একাংশ মছজিদৰ ইমামৰ সৈতে জেহাদৰ লিংক বা জেহাদীৰ লিংক পোৱাৰ পিছত স্বাভাৱিকতে গৃহ বিভাগ তৎপৰ হৈছে গৃহ বিভাগ মুখ্যমন্ত্ৰীৰ এই তৎপৰতাত তৎপৰতাক এতিয়া শলাগিছে গুৱাহাটীৰ একাংশ মছজিদৰ ইমাম আৰু আলিম ওলামাসকলে